তামুলপুৰত দিন ডকাইতি তামুলপুৰ উদালগুৰি পথৰ হৌৰাগুৰিত আজি আবেলি এটি দিন ডকাইতিৰ ঘটনা সংঘটিত হোৱাত অঞ্চলজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে জানিব পৰা মতে বাইকত অহা দুই দুৰ্বৃত্তই হৌৰাগুৰিত অৱস্থিত উপাসনা সেৱা কেন্দ্ৰ নামৰ এটি পেট্ৰল পাম্পৰ কৰ্মচাৰীক চোকা অস্ত্ৰ দেখুৱাই কাঢ়ি নিলে প্ৰায় 2 লাখাধিক টকা সদাব্যস্ত পেট্ৰল পাম্পটোত আজি কৰ্মচাৰীয়ে গ্ৰাহকৰ গাড়ী মটৰত তেল দি থাকোঁতে নম্বৰ প্লেটবিহীন এখন বাইকত দুগৰাকী বাইক আৰোহীয়ে পেট্ৰল ভৰাই ডিজেল থকা মেচিনৰ ওচৰ চাপে সেই সময়তে দুই বাইক আৰোহীৰ এগৰাকী যুৱকে চোকা অস্ত্ৰ দেখুৱাই মহিলা কৰ্মচাৰীৰ কান্ধত থকা টকাৰ মোনাৰ দুল এডাল কাটি দি টকাৰ মোনাখন পলকতে কাঢ়ি লৈ পলাই যায় ডকাইতিৰ সম্পূৰ্ণ দৃশ্য বন্দী হৈ ৰয় চি চি টিভিৰ কেমেৰাত আৰু এই ঘটনাৰ পিছতে তেল ডিপুটোত কৰ্মচাৰীসকলৰ মাজত হোৱা দোৱা লাগে জানিব পৰা মতে ঘটনাৰ কিছু সময় পূৰ্বে এগৰাকী গ্ৰাহকে নগদ 1.5 লাখ টকাৰ ডিজেল ভৰাই নিয়ে ঘটনাৰ খবৰ লাভ কৰি তামুলপুৰ থানাৰ এটি আৰক্ষীৰ দল উপস্থিত হৈ তদন্ত অব্যাহত ৰাখিছে তাৰমানে আমি পেট্ৰল আছিলোঁ পেট্ৰল থাকোঁতেই তাতে আগতে বাইকখনে পেট্ৰল ভৰাইছে ভৰাই কিনে বাইদেউ তাতে আছিল ডিজেলত আছিল তাৰপিছত বাইকখন তাতে ডিজেলত যাই ৰখিছে তাতে বেছি গাড়ী আছিল এখন গাড়ী আছিল ইয়াতে কিমান আছিল ইয়াতে আছিল 8-10খনমান আছিল 8-10খনমান আছিল তাৰপিছত তাতে যাই কিনে বাইদেউক তোৰাল দেখিছে এখন তোৰাল দেখি কিনে বেগটো কাটি লৈ কিনে গুচি গ'ল তাৰপিছত বাইদেউ ঈশ্বৰ ভৰ কৰিছে তাৰপিছত আমি ঘূৰি চাওঁ যেন মানুহ বাইকখন যাই পাইছে আদা তাৰপিছত মই পিছা কৰিলোঁ লাগ নাপালোঁ আৰু FZ কেইজন আছিল তাহাঁত দুজন খেদি গৈছিলোঁ কিন্তু লাগ নাপালোঁ ঘটনাটো মানে মই ডিউটি কৰি আছিলোঁ আপোনাৰ ডিউটি কৰি থকা দুইজন ল'ৰা আহিছে দুইজন ল'ৰা আহি পেলাই মোক এনেকৈ ডেগা দেখাইছে ডেগাত দেখাই পেলাই তাৰপিছত বেগখন কাটি লৈ গৈছে তেতিয়া মই বিকাশ বিকাশ বুলি আটা পাইছোঁ আটা পাৰ লগে লগে বিকাশে দৌৰি গৈছে ভিন আছিল নেকি তেতিয়া ভিন নাছিল কিমানমান সময় ঘটনাটো এইটো বেছি সময় হোৱা নাই এতিয়া মানে 20 মিনিটমান হ'ল আৰু আপোনাৰ বেছি সময় হোৱা নাই তেতিয়া সময় সেইখিনি সময়ত মেনেজাৰো নাছিল আমাৰ বেংকত গৈছে তেতিয়া কোনো নাছিল আৰু ই ভাত খাব গৈছিল মাত্ৰ ভাত খাব গৈছিল মাত্ৰ তেতিয়া সেইখিনি সময়তে তেল ভৰাইছে আপোনাৰ পেট্ৰলত তেল ভৰাই পেলাই তাৰপিছত তাতে সেইখিনি ৰখিছে ৰখি পেলাই তাৰপিছত এজনে পিছৰটোৱে দেখাত ইমান ডাঙৰ ডেগা ৰলাইছে ডেগা ৰৈলে পেলাই মোক কি কৰিছে এনেকৈ গলত দিছে মই আটাপাৰাৰ লগে লগে ডেগাটো তাৰপিছত মই বিকাশ কৰি আটাপাৰাৰ লগে লগে বেগখন টানি লৈ কাটি লৈ পেলাই সিহঁতক গুচি গৈছে পইচা কিমানমান আছিল বেগত পইচা আছিল 2 লাখমান আছিল আৰু আজিৰ কালেকশ্যন আজিৰ কালেকশ্যন মই মানে আধা ঘণ্টামান হ'ল বেংকত যোৱাৰ কাৰণে টাইম যোৱাৰ আগতে মই যিখিনি পইচা আছিল মোটামুটি লৈ গৈছোঁ কিন্তু তাৰে মই যোৱাৰ পিছত এটা 18 লিটাৰ ডিজেল লৈছে বোলে মোটামুটি 1.5 লাখ টকা আৰু মোটামুটি 40-50 হাজাৰ টকা চেল হৈছে মোটামুটি 2 লাখমান টকা সিহঁতে লৈ গৈছে আৰু মানে বাকীখিনি কালেকশ্যন তোমাৰ আগৰখিনি লৈ গৈছোঁ কিন্তু কথা হৈছে কি মোৰ 20 মিনিট আধা ঘণ্টামান লাগিছে বেংকত বেংকত লিংক নাই অলপ টাইম লাগিছে আজি আধা ঘণ্টা যিখিনি পইচা আছিল সেইখিনি নিছে আৰু এটা কাম ডিজেল দিছে মানে আছে চি চি টিভি ফুটেজটো চোৱা গৈছে নেকি চোৱা জনা আছে আমাৰ দাদা আহি আছে মালিক আহি আছে কি কি গাড়ী লৈছিল ল'ৰাকেইটা গাড়ী পালচাৰ বোলে মানে মই দেখা নাই কিন্তু নাম্বাৰ প্লেট নাই বোলে পালচাৰখনত নাই বোলে মানে নাছিল যেতিয়া ঘটনাটো হৈছিল তামোলপুৰৰ পৰা সুমন গৰতোলা ৰিপৰ্ট অসম টুডে'